এআইডিএফৰ বিধায়ক করিম উদ্দিন বৰভূঞাৰ বিস্ফোৰণ আপ আৰু অজাপৰ আঁৰত আছে বিজেপি আপ এজেপিৰ নেতৃত্বৰ বিজেপিৰ সৈতে বুজাপৰা আছে 38টা ৱাৰ্ডত কংগ্ৰেছৰ আমানতৰ ধন জব্দ কৰা হৈছে কংগ্ৰেছৰ সভাপতি আৰু বিধায়িনী দলৰ সভাপতিক দেখিলেই ৰাইজ পলাই সিএলপি নেতাৰ মুখেৰে কথাই নুলাই বুলি মন্তব্য কৰে করিম উদ্দিন বৰভূঞাই এটাৰ পিছত আনটো বিস্ফোৰণ ঘটাই আছে এআইডিএফৰ বিধায়ক করিম উদ্দিন বৰভূঞাই আপ আৰু অজাপৰ আঁৰত বিজেপি আছে আপ আৰু এজেপিৰ নেতৃত্বৰ বিজেপিৰ সৈতে আছে বুজাপৰা 38টা ৱাৰ্ডত কংগ্ৰেছৰ আমানতৰ ধন জব্দ কৰা হৈছে কংগ্ৰেছৰ সভাপতি আৰু বিধায়িনী দলৰ সভাপতিক দেখিলে ৰাইজ পলাই বুলি তেওঁ মন্তব্য কৰিছে আৰু চিএলপি নেতাৰ মুখেৰে মাত নোলাই বুলিও অভিযোগ এআইডিএফৰ বিধায়কগৰাকীৰ যিখিনি মানুহে আপ লিড কৰি আছে বা যিখিনি মানুহ বিহাইণ্ড দ্য আপ আছে বিহাইণ্ড দ্য এজেপি আছে কতবা না কতবা বিজেপিৰ লগত ৰিলেটেড আছে 38 ছিটত ছিকিউৰিটি ফৰফিডেড হৈছে কংগ্ৰেছ আৰু এটাত নটাতকৈ কম পাইছে আমি দিয়াই ভালে আছিলে এই দুটা ছিটত আমি দিলেই জিকিলো এতিয়া কোনো ইফ্ট এণ্ড বাৰ্ডছ নাই তাৰমানে কংগ্ৰেছৰ চাৰিফালৰ পৰা ব্লক হৈছে নেকি কাৰণে বাকী পাৰ্টিবোৰ একজেক্টলি কংগ্ৰেছৰ যিটো যিজন সভাপতি আমাৰ ভূপেন বৰা ডাঙৰীয়া আৰু চিএলপি দেৱদত্ত সিং এই দুইজন থকাৰ লগে লগে তো ৰাইজ এনেই পলাই আছে তেওঁলোকক দেখিলেই ৰাইজে ভয় পায় কিয় এক্টিভিটি কথা বতৰা আপোনালোকে চাওক না কোনো গ্ৰাউণ্ডৰ লগত কোনো মিল নাই এটা ক্লাবৰ প্ৰেচিডেণ্টৰ নিচিনা কথা ক'ব আৰু কথা কোৱা মানুহখিনিক চিএলপি কিয় নিদিয়ে এনেকৈ এজন মানুহক চিএলপি দিছে আৰু মুখেদি মাতি নামাত ওলায় কথাই নোলায় আম আদমি পাৰ্টি আৰু তৃণমূল কংগ্ৰেছ অসমত কোনো ফেক্টৰ নহয় যাবলৈ জেগা নাই কাৰণে ৰিপুণ বৰাই টিএমচি জইন কৰিছে মই কেতিয়াও কাৰ্যকৰী সভাপতি বিচৰা নাই হাইকমাণ্ডে দিলে ৱাৰ্ড মেম্বাৰ হবলৈ সাজু আছো আমাৰ ভিতৰত কিছু অসন্তুষ্টি আছে 2011ৰ পৰা মোৰ নাম ওলাই আছে বিজেপিলৈ যাম বুলি মই কৈ কৈ ভাগৰি গৈছোঁ যে বিজেপিলৈ নাযাওঁ এই মন্তব্য কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকাশ্থাই তৃণমূলৰ কি বীজ আছে অসমত তৃণমূলৰ হয়তো বা ঘাটিটো বৰাক বুলি হ'ব পাৰে বা বৰাক বুলি মানুহে হয়তো বা তৃণমূলক ভাল পাব পাৰে আপুনি যায় তেনেহ'লে চাব আৰু বৰাক বুলিৰ তৃণমূলৰ কোনো হেৰিয়ে নাই তৃণমূল অসমৰ কাৰণে কোনো ফেক্টৰ নহয় বা তৃণমূল অসমত কেতিয়া আহিব নোৱাৰিব এইটো কাৰণে কংগ্ৰেছৰ পৰা গৈছে কিবা এটা লাগিব কিবা এটা পোষ্ট লাগিব কিবা এটা বেলেগ এটা পাৰ্টি কৰিব লাগিব এইটো কাৰণে তৃণমূললৈ গৈছে এইটো কাৰণে মই ভাবোঁ তৃণমূল আজিৰ দিনত বা অসমত অপ্ৰাসংগিক তৃণমূল কেতিয়াও অসমত সোমাব নোৱাৰিব আপোন নহয় কেনেকুৱা হ'ব আৰু কথাটো হৈছে কি মইতো কেতিয়াবা ৱৰ্কিং প্ৰেচিডেণ্টৰ কাৰণে কোৱা নাই মই কেতিয়াবা কৈছোঁ নেকি যে নাই মই ৱৰ্কিং প্ৰেচিডেণ্ট দিয়ক আৰু কাইলৈ যদি হাইকমাণ্ডে কয় আৰু যে নাই তোমাৰ হেৰিব হ'ব লাগিব কিবা কংগ্ৰেছৰ ৱাৰ্ড মেম্বাৰ এজন হ'ব লাগিব মানে হৈছে কিছুমান আমাৰ ভিতৰত কিছুমান ৰিজাইনমেণ্ট এটা আছে এইটোতো আমি অস্বীকাৰ নকৰোঁ কাৰণে আমাৰ মাজত হয়তো বা ইফাল ইফাল হৈ আছে কিন্তু আমি যত্ন কৰি আছোঁ আমি হাইকমাণ্ডৰ লগত কথা পাতিছোঁ আমি হাইকমাণ্ডত অলৰেডি লিখিতভাৱে জনাইছোঁ শ্ৰীমানালী কি কৈছে তেখেতৰ কথা আৰু কোনোবাই যদি নাযায় তেনেহ'লে তেওঁৰ কথা আৰু এইটো মোৰ কথা নেকি আমাৰ কংগ্ৰেছৰ কথা নেকি তেওঁ নাযায় তেওঁৰ কথা যে মোৰ কথাটো আজিৰ পৰা নহয় প্ৰায় 11ৰ পৰা এইখিনি চলি আছে যে বিজেপিলৈ যাব বিজেপিলৈ যাব মই সদায় কৈ থাকোঁ যে মই কেতিয়া নাযাওঁ কেতিয়া নাযাওঁ জীৱনৰ শেষ দিনলৈ আমি কংগ্ৰেছলৈ থাকিম এইবিলাক কথা কোনো জাষ্টিফিকেশ্যন নাই আজিৰ দিনত এই কথা